আপোনালোকক সকলোকে মই স্বাগতম জনাই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই ৰেচিপিটো মানে আপোনালোকক বনাই দেখুৱাম, একদম পুৰা নিৰামিষ মই বনাম। আৰু ৰেচিপিটো হ'ল চানাৰ দালি আৰু সয়াবিন দি মই এটা ৰেচিপি আপোনালোকক বনাই দেখুৱাম। মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণকৈ চাব। বলক মই এতিয়া ৰেচিপিটো দেখুৱাওঁ। এতিয়া মই এই চানাৰলি এনেকৈ মই তিয়াই থৈ দিছিলোঁ, মই এইখিনি ধুনীয়াকৈ ধুই লৈছোঁ। এতিয়া মই এইখিনি মিক্সিত পিচি ল'ম। এনেকৈ মই এটা সৰু মিক্সি লৈ লৈছোঁ। মই ইয়াত এতিয়া এইখিনি দি দিম। ইয়াত মই 4টা কেঁচা জলকীয়া দিছোঁ আৰু অকণমান আদা ইয়াত দি মই ইয়াত অকণমান পানী দি মই এইখিনি মিহিকৈ পিচি ল'ম। ইফালে মই গেছত কেৰাহী বহাই দিছোঁ, তাত মই পানী দিছোঁ আৰু পানীত মই 1 চামুচ নিমখ দি আছোঁ। পানী মোৰ গৰম হৈ গৈছে। মই এতিয়া ইয়াত এই সয়াবিনখিনি দি মই ভালদৰে সিজাই ল'ম। সিজি গ'ল, মই এতিয়া এইখিনি নমাই ল'ম। এতিয়া মই এইখিনি ঠাণ্ডা পানী দি ধুনীয়াকৈ ধুই ল'ম। এতিয়া মই এইখিনি ঠাণ্ডা পানী দি লৈছিলোঁ যে, এইখিনি মই এতিয়া ধুনীয়াকৈ চেপি ল'ম পানীখিনি। এনেকৈ চেপি পানীখিনি পেলাই মই এইখিনি মিক্সিত পিচি ল'ম। কেৰাহী বহাই দিছোঁ, কেৰাহী গৰম হৈ গৈছে। মই ইয়াত 2 চামুচ তেল দিম। তেলত মই 1 চামুচ জিৰা দি আছোঁ। অকণমান হিং দিছোঁ। হিং দিলে মানে নিৰামিষ চব্জিটো খাবলৈ ভাল লাগে। আৰু অকণমান চেনি দিছোঁ। চেনি কিন্তু ইয়াত আপোনালোকে দিবই, চেনি নিদিলে খাই সোৱাদ নালাগে। আৰু মই সয়াবিনখিনি পেষ্ট কৰি লৈছিলোঁ, এইখিনি মই এতিয়া তেলত দি দিম। দি মই এইখিনি ভাজি ল'ম। ইফালে এই পিচি ৰখা এই দালিখিনি মই এতিয়া ইয়াত দি দিম। এতিয়া মোৰ এইখিনি হৈ গ'ল, মই এতিয়া নমাই ল'ম। এফালে মই এনেকৈ এখন কাঁহী লৈ লৈছোঁ আৰু মই ইয়াত আগতে তেল সানি থৈ দিছোঁ। ইয়াত মই এতিয়া ধুনীয়াকৈ নমাই ল'ম। কৰি মই ধুনীয়াকৈ থালখনত উলিয়াই মই হেঁচিকৈ লৈ ল'লোঁ সমান কৰি। আৰু এইটো গৰমে গৰমে আপোনালোকে এনেকৈ কৰি ল'ব। আৰু মই এতিয়া এইটো কাটিম। এনেকৈ এখন চুৰি লৈছোঁ আৰু মই ইয়াত তেল সানি লৈছোঁ। তেল সানি ল'লে মানে লাগি নধৰে। এটা বাতি লৈ লৈছোঁ। বাতিত মই 4 চামুচ আটা দি আছোঁ। এতিয়া মই ইয়াত পানী দি এইখিনি মই গুলি ল'ম। এনেকৈ কৰি মই সৰু সৰুকৈ পিচ কৰি লৈছোঁ। এইকেইটা মই এতিয়া তেলত ভাজি ল'ম। এক পিচকৈ দি ইয়াত আটাত এতিয়া মই এইখিনি তেলত এৰি দিম। এতিয়া মই এইখিনি তল ওপৰ কৰি ধুনীয়াকৈ ভাজি ল'ম। তেল ধুনীয়া গৰম হোৱাৰ কাৰণে এইখিনি বস্তুখিনি ভাঙি যোৱা নাই। এনেকৈ কৰি আপোনালোকে তেলটো হিট কৰি ল'ব। এইকেইটা হৈ গ'ল ভজা, মই এইখিনি এতিয়া নমাই দিম। আৰু বাকী যিকেইটা আছে মই এই তেলতে ভাজি ল'ম। এইকেইটা ভজা মোৰ সম্পূৰ্ণ হৈ গ'ল, মই এইখিনি নমাই ল'লোঁ। এতিয়া মই এই কেৰাহীতে আলুখিনি ভাজি ল'ম। আলু মই এনেকৈ লম্বা লম্বাকৈ কাটি লৈছোঁ, দীঘল দীঘলকৈ। মই এইখিনি এতিয়া ইয়াত ভাজি ল'ম তেলত। ইয়াত মই অকণমান নিমখ দিছোঁ আৰু অকণমান হালধি দি মই আলুখিনি ভালদৰে ভাজি ল'ম। আলু ভজা হৈ গ'ল, এইখিনি মই নমাই ল'ম। এতিয়া এই কেৰাহীতে মই এতিয়া তেল দিম। ইয়াত তেলত মই এতিয়া 2টা শুকান জলকীয়া দিছোঁ, এটা তেজপাত দিছোঁ, অকণমান গোটা জিৰা 1 চামুচ গোটা জিৰা দি আছোঁ, 2টা এলাইচি দিছোঁ আৰু লং 2 টুকুৰ দিছোঁ। ইয়াত মই অকণমান চেনি দি আছোঁ। চেনি আপোনালোকে দিবই, চেনি দিলে খাবলৈ সোৱাদ হয়। আৰু মই এইফালে ইয়াতে বিলাহী, আদা আৰু কেঁচা জলকীয়া পেষ্ট কৰি লৈছিলোঁ, এইখিনি মই এতিয়া তেলত দি দিম। এতিয়া মই ইয়াত গুড়া মছলা ব্যৱহাৰ কৰিম। মই এইফালে ইয়াত ধনিয়া গুড়া লৈ আছোঁ 1 চামুচ, জিৰা দিছোঁ 1 চামুচ, জিৰা গুড়ি দিছোঁ 1 চামুচ, হালধি গুড়ি দিছোঁ 1 চামুচ। এতিয়া এইখিনি ভালদৰে লৰাই ল'ম মই এইখিনি।
ইয়াত মই নিমখ দিছোঁ সোৱাদ অনুযায়ী দি মই এইখিনি অকণমান কেঁচা গোন্ধ যোৱালৈকে মছলাখিনি ভাজি ল'ম। মছলাখিনি ভজা হৈ গ'ল। এই মছলাত মই আগে ভাজি ৰখা এই আলুখিনি এতিয়া এই মছলাত মই দি দিম। দি মই এইখিনি ভালদৰে লৰাই ইয়াত মই পানী দিম এতিয়া। এইখিনি ভালকৈ সিজিবৰ কাৰণে মই অকণমান ঢাকি দিম। এতিয়া মই এইখিনি চাওঁ চব্জিখিনি। এতিয়া এইখিনি মই যে আগে ঢকাখিনি ভাজি ৰাখিছিলোঁ এইখিনি মই এতিয়া ইয়াত দি দিম। গোটেইখিনি মই ইয়াত তৰকাৰীত দি দিম। এতিয়া ইয়াত মই অকণমান মিট মছলা দিম। আপোনালোকে গৰম মছলাও দিব পাৰিব। আৰু মই ইয়াত অকণমান এনেকৈ মেথি পাত লৈ লৈছোঁ। মেথি পাত মই হাতেদি মোহাৰি ইয়াত মই এতিয়া দি দিম। ইয়াত মই এতিয়া অকণমান ঘিউ দিম। ঘিউ দিলে মানে নিৰামিষ তৰকাৰীটো খাবলৈ সোৱাদ হয়। এতিয়া এই তৰকাৰী মোৰ হৈ গ'ল। মই এতিয়া এইখিনি নমাই দিম। এনেকৈ কৰি মই তৰকাৰীখিনি এনেকৈ নমাই ল'লোঁ। আপোনালোকক মই এনেকৈ দেখুৱালোঁ। মই যেনেকৈ ৰেচিপিটো বনাই আপোনালোকক দেখুৱালোঁ ঠিক আপোনালোকে এনেকৈ ঘৰত বনাই খাব। আৰু খাই যদি ভাল পায় মোক এটা কমেণ্ট কৰি জনাব। মই এই ৰেচিপিটো বনাই খাইছোঁ আৰু খাই ভাল পাইছোঁ কাৰণে আপোনালোকৰ লগত মই এই ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ। মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰিব। আৰু ৰেচিপিটো চাই যদি ভাল পায় মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব। লগতে থকা বেল আইকনটো দবাই দিব। আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰত আহিম। ধন্যবাদ।